পঢ়া ৰুমটো চামগৈ ক'ত পঢ়ি ইয়াতে থাকি তালাপৰি ভিতৰুৱা অঞ্চলত পঢ়িয়ে এ পি এছ চি ক্ৰেক বনোৱাৰ যিটো কৈছো মই এ পি এছ চি কাৰণে কি হেৰি ব্যৱহাৰ কৰিছিলা কি খবৰ আপোনালোকৰ মই প্ৰিন্স ঘৰৱালীয়ে কৈ আছো আৰু আজি ভিডিঅ' বনাবলৈ আহিছো যিহেতু জানে আপোনালোকে সকলোৱে এ পি এছ চি ৰিজাল্ট দিলে আৰু এ পি এছ চি পাছ কৰা এজন ল'ৰাৰ ওচৰত আহিছো মই তালাপৰ এজন ল'ৰাৰ ওচৰত যিজন ল'ৰাই এ পি এছ চি ক্ৰেক কৰিছে আজি আমি সুধিম ল'ৰাজনক এজন এ পি এছ চি পাছ কৰিবৰ কাৰণে কিদৰে অধ্যয়ন কৰিব লাগে বা গুৱাহাটী যাব লাগে নেকি বিভিন্ন ধৰণৰ কথাবোৰ আলোচনা হ'ব গতিকে ব'লক আমি এতিয়া ঘৰৰ ভিতৰলৈ সোমাই যাওঁ গেটখন খুলি আৰু এইটোৱেই হৈ গ'ল সেই ল'ৰাজনৰ এটা বাগানৰ কোৱাৰ্টাৰ হয় ল'ৰাজন বাহিৰতে ৰৈ আছে আৰু এইজন ল'ৰাই এ পি এছ চি পাছ কৰিছে আমি ভিতৰলৈ যাম ভিতৰলৈ যাওঁ ব'লা আৰু আহিছোঁ এইফালে মাকো আছে বাইদেউ আছে এইফালে আহি দিয়া অলপ কি নাম তোমাৰ নামটো এবাৰ কৈ দিয়া শ্ৰী গৌৰাংগ সন্দিকৈ গৌৰাংগ সন্দিকৈ আচ্ছা আৰু সেই মাক আপোনাৰ নামটো কি বাইদেউ গৌৰাংগ তুমি এ পি এছ চি সদ্য ঘোষিত যি আছিলে তাত পাছ কৰিলা হয়নে কি পষ্ট পাইছা পাইছা আচ্ছা তোমাৰ জাৰ্ণিটোৰ বিষয়ে অকণমান সুধিম মই ধৰা প্ৰথম পঢ়িছিলা আছাম ইঞ্জিনিয়াৰিং কলেজৰ পৰাঙত চিভিল ইঞ্জিনিয়াৰিঙত বিটেক কৰিছিলো চৌবিশ মানে

আচ্ছা মই এতিয়া দেখিছো আপুনি ল'ৰাজনৰ ইমান ধুনীয়া সহজ সৰহ ল'ৰা গঢ় দিছে আপুনি সৰুৰ পৰাই তাতে আপোনাৰ এ পি এছ চি পাছ কৰিছে আজি আপুনি এগৰাকী সফল মাতৃ বুলি ভাবে নিজকে এতিয়া কি ক'ব মানে চাওক সন্তান এজনেতো কৰিম বুলি আৰু মানে কৰি দিব নোৱাৰে সুধকেনে পিতৃ মাতৃ যথেষ্ট অৰিহণা থাকে

অঁতৰাই পিনি নিজৰ কিতাপখন ওচৰত দিছিলো অ মই মানে সাধু কিতাপ বিলাক পঢ়িবলৈ দিছিলো সেই তেনেকে মই পঢ়া টেবুলত মন বহাইছিলো মন বহাইছিলো

মৰম কৰিব লাগে সেইটো শিকাইছিলো আধ্যাত্মিক জ্ঞানৰ যোগেদি আধ্যাত্মিক জ্ঞানো দিছিলে জ্ঞানৰ যোগেদি তাৰ যাতে জ্ঞানৰ ভাল চহকী হয় তাৰ কাৰণে মই যথেষ্ট চেষ্টা কৰিছিলো আৰু সিও মানে কথা শুনিছিলে আৰু মোক যেনেকে সেইখিনি কৈ মেলি আৰু এনে ঘৰ কাকো

এপিএছি মানে একচুয়ালি অৰ্থটো কি সেইটো বুজি পালে মানে যেতিয়া মানে একজামটো বুলি ভাবা নাই চাৰ্ভিচটোৰ কথা মানে ভাবি পিনে পঢ়িছিলো তেতিয়া মানে বস্তুবোৰ মানে পুৰা ডিপলি মানে মিনিংটো বুজিবলৈ সহায় হয় সেইটো এটা ষ্ট্ৰেটেজি নহয় একচুৱেলি সেইটো মই চেষ্টা কৰিছো চেষ্টা কৰিছিলা আৰু মাল্টিপাল ৰিভিজন হৈছিলে আৰু নোটছ বনাইছিলো নিজৰ আৰু মই কচিং কৰিছিলো কচিং ক'ত কৰিছিলা

কিছুমান বস্তু তাৰ ওপৰতে আৰু তেওঁলোকে বুজাই যায় তুমি লিখি যোৱা আৰু আচ্ছা এইখিনি কি আছিলে অ কি হয় ইণ্ডিয়ান নোট বনোৱাৰ যিটো কিটিপ বুলিয়ে কৈছো মই এ পি এছ চি কাৰণে কি তুমি কি হেৰি ব্যৱহাৰ কৰিছিলা এইবোৰ হেৰি ন এছ পি এমৰ এছ পি এমৰ আচ্ছা এইখিনি তোমাৰ নোট মানে হাইলাইট কৰি যোৱা মেইন মেইন পইণ্ট বিলাক আৰু তুমি কি মানে এইটোতো গম পালো নোটছ বনাইছিলা এছ পি এমক ফল' কৰিছিলা

মনত থাকে তো নিউজ পেপাৰ মানে নিউজ পেপাৰখন স্ক্ৰীণ কৰি মেলি আপোনাৰ তাৰ পৰা কি ল'ব পাৰে কি ল'ব নোৱাৰে এক্সাম পইণ্ট অফ ভিউত আপুনি নিউজ পেপাৰখনো পঢ়িব পাৰে মেইনছ প্ৰিলিমছ বাৰু পঢ়িলে মেইনছৰ কাৰণ সেই লিখা মেলা সেইবিলাকো তুমি পূৰা ঘৰত পূৰা প্ৰেক্টিছ কৰিছা ঘৰতে প্ৰেক্টিছ কৰিছিলোঁ ভাই ভাত বহুত ধৰা ৰৈ যায় তুমিও জানা কথা হয় তো ভাই ভাত ৰৈ যোৱাৰ কাৰণটো কি বুলি ভাবা তুমি ড্ৰবেক্সটো কি বুলি ভাবা কিছুমানৰ মানে প্ৰথম এটেম্পটোৱে থাকে ফাৰ্ষ্ট এটেম্প ফাৰ্ষ্ট এটেম্প যোনটো মোৰ যোৱাবাৰ আছিলে বিশিষ্ট ব্য়ক্তি হয় নিজৰ ল'ৰা নিচিনা তেওঁলোকে সেইটো মানে এটা নাৰ্ভাছ যোনটো হয় নাৰ্ভাছনেছ ইণ্টাৰভিউৰ কাৰণে

এটা ফিক্স টেকনিক নাথাকে যে এডপ্ট কৰিলে হেতু পাৰিব তেওঁলোকে যাতে নিজৰ সেই টেকনিকটো বিচাৰি উলাব পাৰে আৰু কষ্ট কৰিলে যাব লাগিব লাগিব আৰু ধৰিলক নিউজ পেপাৰটো মই কওঁ নিউজ পেপাৰ পঢ়িব লাগে শুভেচ্ছা থাকি থেংক ইউ আৰু এইটোৱে দেখুৱালো আজি মই ভাবো মই ভাবো আপোনালোকে যিমান পাৰে সিমান আজি ভিডিঅ'টো শ্বেয়াৰ কৰক কাৰণ এই ল'ৰাবোৰে যিখিনি কথা কৈছে বা বাইদেৱে যি কথা কৈছে বহু ল'ৰা ছোৱালীৰ কাৰণে সুবিধা হ'ব এইবোৰ যি নতুনকে আগবাঢ়ি আহিছে থেংক ইউ লাভ ইউ